আজি বাইকখন লৈ আনোগে যাওঁ, কিমান নহলে খোজকাঢ়ি খোজকাঢ়ি যাবি। পূজাত লাজে পালো দেই, বাইকখন থকা হলে ছোৱালী দুজনীমানকে পতিলেহেঁতেন, এতিয়া ছোৱালীয়ে কেয়াকেও নাচালে। এ ভাইটিহঁতকে লগ ধৰোগে, সিহঁতকে লগত লৈ যাওঁ, অকলে অকলে যাবলৈ বৰ হুমা হুমা লাগে নহয়। হম বাপকে পেছো পে নহীঁ উচলতে, কমাতে হ্যাঁ তো উড়াতে হ্যাঁ। আজি হম বাপকে পেছো পে নহীঁ উচলতে, কমাতে হ্যাঁ তো উড়াতে হ্যাঁ। আর হমসে দূরি বনায়ে রাখনা ভাই সাহাব, ক্যোঁকি হম উন লড়কো মে সে আতে হ্যাঁ, জিনকে রিশতেদার হমকো পাগল বতাতে হ্যাঁ। আইয়ো এ দুটা কি হলো, হিন্দি বলিয়া কুকুরে কামুইলে নি? এ মজা মজা হল। ও কি কইছা তোমালোক দুটায়? ও গুলে সদা আমি রিলস বনায় আছো, ইনস্টাগ্রাম রিলস। টিকটক বনাই আছা? মই বোলো আকৌ এই দুটা কি হল, এনেকুৱা হিন্দী মাৰিছে? হেৰি নহয়, মোৰ লগত এফালে যাব লাগে, পাৰিবানে যাব? কলৈ? মই মানে বাইক এখন আনিবলৈ যাওঁ, বহুত দিনৰ পৰা ভাবি আছো নহয়, আজি বোলো লৈ আহোগে। পূজাত নহলে বহুত লাজ পালো, ছোৱালীবোৰে কেয়াকেও নাচালে। এ যাবানে কি মোৰ লগত বাইক আনিবলৈ? হে বাইক আনিবলৈ যায়? মনে মনে চিঞৰি চিঞৰি গোটেইখনকে জনাই নিদিবা, আমি গীতাহে যাম মনে মনে কৈটি কৈটি কৰি। যাবানে কি? যাম যাম, আকৌ কেলৈ নাযাম, এতিয়া যাবনে কি? এতিয়াই যাম ব'লা। তোমালোক দুটাই দেখোতে ৰবা, মই খোজকাই ভিতৰৰ পৰা পইচা নোৱাটো লৈ আহোগে দেই। পইচা এক নোৱা ল'ব নি? কি বাইক কিনিব, বহুত দামী বাইক নে? এই ইমানো দামী নহয় আৰু, তাত দেখিবা নহয়। ৰবা মই পইচাটো লৈ আহোগে। কি বাইক কিনিব ঠিক নাই দেই গোলে সদায়, হায়া পোচাকে লৈ ল'ব নি ঠিক নাই? সেইখন যে নলয় আৰু, 18 লাখ টকা। আহা আহা, এক নোৱা লৈ ল'লো পইচা। অ শ্বাৰ্ট নিপিন্ধে নি? হেই গাড়ী কিনিবলৈ গলে শ্বাৰ্ট নিপিন্ধিলেও হব, ব'লা। ঐ গুলেশ কলৈ যাও? এইজনক কওঁ জানো, ঐ বাইক এখন কিনিবলৈ যাওঁ। হে বাইক কিনিবলৈ যাওঁ? লৈ আনোগে বোলো আজি এখন। ঐ যা যা সোনকালে লৈ আনগে যা, পাৰ্টি দিবি আকৌ দেই, ৰাতিকে তো ঘৰলে গৈ আছো পাৰ্টি খাবলৈ। পাৰ্টি কথা গম নাপাওঁ দেই, কাইলৈ মানেহে হব। কি কাইলৈহে হব, আজিয়ে হব, যা যা সোনকালে আনগে যা। মই একদম দাঁত চাঁত ব্ৰাছ কৰি পেটৰ তাৰপৰা খালী কৰি থৈছো, যা। দাদা স্কুটি বিকি আছে নি? লাগিব নেকি আপোনাক, কওক, কেইখন পেকিং কৰি দিম। আইঅ পেকিং কৰি দিব নালাগে, আমাক স্কুটি নালাগে নহয়, মোক বাইকহে লাগিছিলে। অ বাইক লাগিছিলে আছে নহয়, আপোনাক কি বাইক লাগিব? এভ্ৰিথিং বাইক আছে, আপোনাৰ পালচাৰ আছে, ভেচপা আছে, য়ামাহা আছে, বলক দেখুৱাইছো। উৰি এজন দোকানী, আহা আহা। এই চাই লওক বাইক, পালচাৰ 220 আছে, এফালে 150 আছে, তাৰপৰা ডমিনাৰ 400। ঐ এইকেইখন নালাগে আৰু দেই, গোটেই লৈ ঘুগুলা যাৰিলে নহয়, 220 গোটেই গৌ ৰকম আছে, গোটেই ৰাস্তাত 220, এইখন নালাগে দেই, কমন বাইক একদম। এইখন লৈ লওক তেতিয়াহ'লে, ডমিনাৰ 400, ডান কমন বাইক, একদম মমকে টানি নিব 400 cc। সেইখনোহে 400 cc কাৰণে ল'বলৈ ভয়, বৰ ৰাওৰাওকে তেল খাব নহয়, ইমান পইচা নাই, অকণমান মিডিয়াম তেল খোৱা এখন লাগে। হয় নেকি, ব'লক ব'লক তেতিয়াহ'লে, বেলেগ চাব। সেইখন ভাল লাগিছে আকৌ ন, ডমিনাৰখন। তেল আকৌ বৰ বেছিকৈ খাব বুলি কৈছে নহয়। সেই ঘিণা ঘিণ তেল নোখোৱা বাইকৰ ভাগি, নেকিখন লওক। ঐ এইকেইখনে তেল নাখায় নেকি? ঐ এইকেইখন আপুনি চিনি পোৱা নাই নে, এখন হৈছে গেলেমা, এখন হৈছে স্প্লেণ্ডাৰ, এই দুখন আপোনাৰ তেল ভৰাবলৈ দৰকাৰ নাই, চেণ্টৰ বটলত তেল ভৰাই ফেচ ফেচকৈ স্প্ৰে মাৰি দিয়ক, 10 কিলোমিটাৰ 20 কিলোমিটাৰ গৈ থাকক। উৰি এনেকুৱা কম খায় মানে? আপুনি তেল ভৰাইছিলোঁ নাই পাহৰি যাব, বহুত গ্ৰাহক আহিছে, একদম টেংকিত মামৰে ধৰি গৈছে, তেল নভৰাওঁতে নভৰাওঁতে, এনেকুৱাই দিন যায় মানে, বছৰ বছৰ তেল গুচি যায় নহয় ফুল টেংকি কৰিলে। ক্ৰিছ নহয় বুলিলোঁ, কিন্তু মোক এইকেইখন নালাগে দেই, বেলেগ বাইক দেখুৱাব, ব'লক। আপুনিয়ে কৈছিলে চোন তেল কমকৈ খোৱা লাগে বোলে। মই মিডিয়াম খোৱাহে লাগে বুলি কৈছিলোঁ, ইমান কমকৈ খোৱা নালাগে নহয়, ব'লক। হেই টেমুনা বেয়াকৈ পঠিয়াব দেই। এইকেইখন চাওক দাদা, KTM, এফালে আছে RC 200 390, ডিউক আছে 125 200 250 390, কোনখন ল'ব? বৰ লেপ লেপকৈ গাই দিলে অ' ধৰিবই নোৱাৰিলোঁ। এই ল'ম বুলি কওকচোন, শ্ল' মোশ্যনত গাই দিম নহয়, একদম ফেচিলিটি এফালৰ পৰা। অ' ভাইটি কেনেকুৱা দেখিছা এইকেইখন? এই KTMটো ক'বই নালাগে, ফেভৰেট বাইক, আপুনি যোনখনে লয় সেইখনে পচন্দ হৈ যাব, লৈ লওক ইয়াৰ এখনকে। এই দামটো কিমান পৰিব, একেবাৰে কম দামী কেইখন কওক, কম CC কেইখন। যদি এখন লয় RCখন 125 ল'ব, 2 লাখ পৰিব, সেই ডিউকখন ল'ব লেংটামুৰিয়াখন, সেইখন আপোনাৰ 1,80,000 পৰিব। এই বৰ দামচোন 125, এনেই 125ত কিমান, 1 লাখ মানহে ল'ব লাগে, 1,10,000 মান।
KTM is KTM, কোৱা নাই জানো দাম বেছি বুলি ললে লগ নহলে বাদ দিয়ক হে নেলাগে আহক 2 লাখ দি 125 বাইক নল বেলেখন লম আহক বলক আপোনাক এখন লাগে ন মই গম পাও নহয় হেখন লৈ লক রয়্যাল এনফিল্ড ক্লাসিক 350 একদম দুক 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 ডম্বো বজাই কৈ থাকক আইও ডম্বো নহলো হব নি হে ডম্বো কামে নাই এখন ডম্বোত কো খাতিছা একদম মাত দিয়ে নহয় দুক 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 খিবো আজি কালি ডম্বো পেলাই দিলে আজি কালি রয়্যাল এনফিল্ড লহে যায় দুক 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 ডম্বো বজাই কৃষ্ণ মাত কিন্তু খাতিছা দিয়ে দে গোটেই কপি যায় একদম ঠিক কলা তুমি এ দেৱালী পাইছেহি নহয় বোম ফটকা নিকিনিলেও হব এখনকে লৈ যাওক পুৰা এক্সেল দি ফুটাই দিব ৰাতি ধাম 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 ফুটাই মানুহৰ কাঞ্চন বেদেল খাই যাব বোম ফটকা নহলেও হয় হেই নেলাগে মোৰ ৰয়েল এনফিল্ড এনেকুৱা বাইক মই ভাল নাপাওঁ বেলেগ আৰু কি আছে দেখাব বলক নহলে যাওঁগে অ নেযাব আহক আহক মোৰ লগত আহক এ কেলে চিন্তা কৰিছে এনেকুৱা গাড়ী ষ্টক আছে আপুনি হাগি যাব আহক অ এইকেইখন কি বাইক অ বৰ বেয়া হেবিচোন অ এইকেইখন এইকেইখন আপুনি কেনেকৈও নেচাব কেলে নেচাম মই পোনকে চাইছো এই দুখনৰ দাম কিমান আপুনি সেইটো গম পায় নাই নাপাওঁ নহয় কওক আকৌ এইখন হৈছে 85 লাখ ৰুপিয়া আৰু সেইখন হৈছে 20 লাখ ৰুপিয়া আইঅ গৰুণ্ড পক্ষী এইকেইখন বাইক নে ঘৰ অ ইমান দাম নে তো কাৱাছাকি নিঞ্জা এইচ টু আৰ হয় এক্সেল পকাই দিব আপোনাৰ জকা থাকি যাব মাংসপেশী আৰু চাল উৰি গৈ ক'ৰবাত পৰিবগে পুৰি নেঘৰা নেলাগে অ এইখন বলক বলক ইয়াৰ পৰা যাওঁ ভাইটিহঁত একদম তুফানী চুপাৰ বাইক একদম চাৰিটা চিলিণ্ডাৰ উৰি যোৱা তুমি মৰ মৰকে এইখন হায়াবুছা নে কি ন মই দেখিছো মোবাইলত হেইখন হায়াবুছা আৰু এইখন হৈছে কাৱাছাকি নিঞ্জা এই বেলেগ কিবা চাব আহক ভাইটিহঁত আহা আহা এনেও এইখন কিনিব নোৱাৰা আহা এই দুখন চাওক দাদা ফাইনেল মাল এইখন হৈছে 500 ৰেচিং স্পৰ্ট আৰু এইখন হৈছে NS 200 নেকেড স্পৰ্ট কোনখন লাগে চাই লওক দেখা নাই জানো সেইখনৰ কাপোৰ কানি বেছি সেইকাৰণে দামটো অলপ বেছি সেইখন আকৌ লেংটামূৰীয়া নহয় দামটো কম কোনখন লাগে চাই লওক নিজে অ ভাইটিহঁত কোনখন পচন্দ হৈছে কোৱা ইয়াৰ ভিতৰতে এখন ল'ম আৰু চাই নাথাকো তোমালোকে দামীখনে পচন্দ কৰা মই গম পাওঁ নহয় কিন্তু এখনৰ বহুত প্ৰব্লেম আছে দেখিবলৈহে ভাল সেনেকৈ কোজা হৈ চলাওঁতে চলাওঁতে মোৰ ৰাজহাড় একদম পূৰা মেচা হৈ ভাগি যাব তেতিয়াহ'লে আপোনাৰ নিজৰ পচন্দখনকে লওক সেইখন NS খনকে অ' দাদা এইখন ভালনে গাড়ীখন এই কি কথা কয় আপুনি আপোনাক মই বেয়া গাড়ী দিম নে এনেকুৱা টপ চেলিং বাইক দিছোঁ 200 cc পাৱাৰো পাব মাইলেজ পাব চব পাব একদম মজা বাইক লৈ লওক হয় নেকি এইখনকে চিলেক্ট কৰিছোঁ তেতিয়া হে বঢ়িয়া বঢ়িয়া একদম ধুনীয়া চইচ দে আপোনাৰ এই 5000 মান ডিস্কাউণ্ট দি দিম হে হৈ যাব গাড়ী লৈ যাওক আজি এনেও আজিয়ে নিম বাৰু এই কাগজ পত্ৰ কি কি কৰিব লাগিব অ কাগজ পত্ৰ আহক মোৰ লগত অফিচলৈ চব দেখুৱাই দিম নহয় পইচাও দিব চহী মাৰিব লাগিব 2 কেজি 3 কেজিমান আপোনাক আজি চহী মই হগোৱাই পঠিয়াম আহক আইঅ কৃষ্ণ অ ভাইটিহঁত তোমালোক দুটা বাইকখন ৰখি থাকা দেই মই এই পইচাটো দি চাইন টাইন মাৰি আহোগে তাৰপৰা একদম 3টা উঠি গৈ থাকিম আৰু নিউ বাইক লৈ অ'কে যাওক তেন্তে বন্ধুসকল ভিডিঅ'টো আজি ইমানতে সমাপ্ত মাৰিছোঁ যদি চাই ভাল পালে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই এতিয়া আমি নিউ বাইক লৈ ঘৰলৈ যাম বাই বাই